তহতে ভবাতকৈ বহুত ডাঙৰ খেলুৱৈ মই। আচল খেল কাইলৈৰ পৰাহে খেলিম। আজিৰ পৰা দুয়ো আমাৰ ঘৰত কাম কৰা মানুহ হৈ থাকিম। এটা উপদেশ দিব পাৰোঁ, পলাই যোৱা ইয়াৰ পৰা। এনেকৈ তেওঁৰ ৰুমত সোমাই হাঁহি ধেমালি কৰি থাকিলে ভাল নেদেখি দিয়াচোন, মানুহে কিবা বেয়াটোৱে ভাবিব। কাঞ্চন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30 ৰঙত।